কি হল মাজনী কচোন ক কি হৈছে মাজনী বাইদেউৰ গিৰাক বোলে নাদত পৰিল জৱাই নাদত পৰিল হেৰা শুনাচোন শুনা কি হল মানে আমাৰ জৱাই বোলে নাদত পৰিল ঐ কইনা ঘৰতে থাকচোন মই এবাৰ জৱাইৰ ঘৰৰ পৰা আহো সোনকালে যা মই গৈছো মাজনী মা মাজনী মা চাম পানী এগিলাচ দেচোন আনিছ আজি এটা বেয়া সপোন দেখিছো কাউৰীবোৰে কা কা কৰি আছিল হয় দে হে তোমালোকৰ কাৰণে এই চৰাই চিৰিকটি কাউৰী সেইবিলাকক মাতিব নালাগে হা কথা কয় আপুনি যিয়ে নকওক মাজনীৰ খবৰ লৈ আহক গৈ বহুত দিনৰ পৰা মাজনীৰ খবৰ খাতি নাই আৰু পাৰিলে দুদিনমানৰ কাৰণে লৈ আহক হ'ব দে হে এটা কাম কৰচোন হে যা কি আছে এই দুটামান খাবলৈ দে আনি আছো যা যা মহালক্ষ্মী ঘৰৰ ভিতৰত সোমাই কি কৰি আছা কি হল মা ভিতৰত যে শুই আছা কাপোৰবোৰ কোনে ধুব মা মই ভাত বনাই আছো এটা কাম কৰি থাকিলে নুজুৰাই বেলেগ কামবোৰ কোনে কৰিব অকলতে মোৰ ল'ৰাৰ মূৰটো খালিটো মা তেনেকৈ নকবা তেখেত আপোনাৰতো ল'ৰা নহয় মোৰতো স্বামী আছিল হা মোৰ মুখে মুখে ক মা মহাৰাণী কলৈ যোৱা মা গা ভাল নহয় ভাবিলো অলপ মেডিকেলৰ পৰা আহো মেডিকেলত যোৱা নে আইন কৰবাত যোৱা মা তই নমৰা দে অকলতে মোৰ ল'ৰাটোৰ মূৰটোহে খালি মা এটা কথাকে বাৰে বাৰে কিয় কৈ থাকা হা তই মোৰ মুখে মুখে কোৱা হা মুখে মুখে কোৱা মোৰ হা ভগৱান ইমান নিষ্ঠুৰ এই ফুল কমলীয়া ছোৱালীজনী সকলোতে বিধৱা কৰিলে আৰু আপুনি এদিন এইখন ঘৰৰ বোৱাৰী নাছিল আপুনি আজি বিধৱা হোৱা নাই আপুনি মোৰ ঘৰত আহি মোকে কথা শুনাইছে বেছি আশা কৰি লাভ নাই গাড়ীত উঠোঁতে লিখাই থাকে আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয় আপুনি এতিয়াই মোৰ ঘৰৰ পৰা ওলাই যা এইখন ঘৰত মই থাকিবলৈ অহা নাই আজিয়ে মোৰ ছোৱালীক মই মোৰ ঘৰলৈ লৈ যাম বল মই অহাত বহুত দেৰি হ'ল কুকুৰ থকা সেই গঁৰালত মানুহ নাথাকে বল আজিৰ পৰা তই বিধৱা নহয় তই মোৰ ঘৰত ছোৱালী হৈ থাকিব লাগিব বল মা মা মাজনী তুমি যাবা ওলালা মা আজি প্ৰথম দিন যে সেইকাৰণে মই সোনকালে যাব ওলালো যোৱা ভালকৈ যাবা মাজনী তই যাব ওলালি যা মাজনী যা এই নতুন স্কুল নতুন কাম সাহস আৰু নিষ্ঠাৰে কৰিবি ল'ৰা ছোৱালীক ভালদৰে শিক্ষা দিবি বুজিছ যা যা বোলো কলৈ যোৱা আমাৰ ফালে এবাৰ চাবা গুৰু এক্সপ্ৰেছ বে পুৰা এক্সপ্ৰেছ হয় গুৰু মক্কেলটো বোলে টিচাৰ হয় নেকি টিউচন ল'ব পাৰিব গণিত না কি এই বিজ্ঞান বল আজি কম বল আজি কম বল কি ষ্টাৰ্ট হ'ল নেকি নাই বল আহিবা উঠি বল গুৰু আমাৰ ফালে আহি আছে বে হয় নেকি অঁ মাৰিব নেকি বে আহক ৰচোন ৰ আপোনাৰ লগত কি লাগে সদায় যে জকাবলৈ ৰৈ থাকে ঘৰত মা ভণ্টি নাই নেকি মা আছে প্ৰেমিকাহে নাই তোমাক ভাল লাগে
তুমি মোৰ সপোনৰ প্ৰেমিকা হবানে? মই বিধৱা, বিয়া কৰাব পাৰিবা? দম আছে? দুখ লাগা কৈ গ'ল এই বল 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 বৰ দুখ লাগিল বে। এই বিধৱা হে নেকি? এই! গুৰু কি চিন্তা কৰি আছা? কি চিন্তা কৰিবি দোষ, কালিৰ কথাটোকে ভাবি আছো। বৰ দুখ লাগিল, ইমান ধুনীয়া ছোৱালটো, তাই বিধৱা। তাইক ভাল পাওঁ মই, তাইক মই বিয়া কৰাব খোজো। মই আজিয়ে দেউতাক কম। গুৰু বল। বাবা ক'ত যোৱা তুমি? দেউতা অলপ ফুৰি আহোঁ। আজি তুমি যাব নালাগে, তুমি ঘৰতে থাকা। কিয় দেউতা? তোমাৰ মাহীয়ে মোক মাতিছে। আজি- হয় নেকি? অঁ। কোৱাচোন। দেউতা মাহীৰ ঘৰলৈ কিয় যোৱা? কিন্তু দেউতা কিন্তু চিন্তু নাই, এইবাৰ অহা মাঘত তোমাৰ বিয়া পাতিমেই। মাৰো ঢুকাই গ'ল, এতিয়া ময়ো কিমান দিন বাচি থাকিম, গতিকে সেইকাৰণে তোমাৰ বিয়াখন এইবাৰ পাতি দিবই লাগিব। দেউতা মোৰ কাৰণে ছোৱালী চাব নালাগে, মই এজনী ছোৱালী চাইছোঁ। কিন্তু দেউতা তাই ছোৱালী নহয়, তাই বিধৱা। বিধৱা? অঁ দেউতা, তুমি বিধৱা ছোৱালী বিয়া কৰা? মই এজনী বিধৱা ছোৱালীক ভাল পাওঁ দেউতা, আৰু মই তাকেই বিয়া কৰাম বুলি মই ভাবিছোঁ দেউতা। মান সন্মান মোৰ সকলো শেষ কৰি তই বিধৱা বিয়া কৰাবি? অঁ দেউতা, মই তাকেই ভাবিছোঁ। মই যিজন ছোৱালীক ভাল পাওঁ তাইক মই বিয়া কৰাম দেউতা। তোৰ মান সন্মান নাই বুলি মোৰো মান সন্মান নাই নেকি? দেউতা এজনী বিধৱাক বিয়া কৰালে সন্মান যায় নেকি আপোনাৰ? দেউতা আপুনি যি কি নকওক, মই কিন্তু বিধৱাই বিয়া কৰাম। কেতিয়াও হ'ব নোৱাৰে। বাবু ক'ত যোৱা? দেউতা অলপ ফুৰি আহোঁ। তুমি ৰাতিও ভাত খোৱা নাই। দেউতা মোৰ কাৰণে চিন্তা কৰিব নালাগে। মই হাৰি গ'লো, তুমি জিতি গ'লা। যোৱা সেই ছোৱালীজনীকে তুমি ঠিক কৰি আহা, আৰু অতি সোনকালে বিয়া পাতিব লাগিব। আজি বৰ আনন্দৰ দিন বুজিছে। এই মোৰ ছোৱালীজনী মোৰ নিজৰ ছোৱালীয়ে নহয়, আপোনাৰো ছোৱালী। তাইক যাতে আপুনি ভালদৰে শিকাই বুঢ়াই ভালদৰে ৰাখে, এইখিনিয়ে মই আপোনাৰ ওচৰত। নিশ্চিন্ত থাকক, আপোনাৰ ছোৱালী মোৰ ছোৱালীৰ দৰে ৰাখিম। হয়, আপুনি কোনো চিন্তা কৰিব নালাগে। মাজনী যা, এই ববাইৰ আশীৰ্বাদ এটা ল, যা। চিন্তা নকৰিব বাবা, মা দেউতাৰ আশীৰ্বাদ লোৱা। বপাই তই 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 তাইক ভালদৰে চাবিও, তাইৰ জীৱনলৈ আকৌ অন্ধকাৰ যাতে নমাই নাহে, এই কথাটো তই তই বাৰকৈ মনত ৰাখিব বপাই। হ'ব দেউতা, আপুনি চিন্তা নকৰিব। তাই বিধৱা সদাবা হৈ এখন ঘৰলৈ আকৌ ওলাব বাবা। চিন্তা নকৰিব। তোমাখনো মনা আকাশ মায়াৰে নি